NRC claim form or site dir ei section to fill up korak loi bohulu confused hoy ase anki kisu luke ei section to fill up korar tutorial video banabole muk request korise gotike ei video to specifically ei section to kene koi fill up koribo lagibo ei bikhoy tuk loi alochona korim prothome apuni claim form or site dir ei number 7 point loi sau यात लिखा आसे ग्राउंड फॉर सबमिशन ऑफ क्लेम ए पॉइंटक जदि आमी सिंपल लैंग्वेजत बुझिबोले चेष्टा करू तेंते बुझिबो लागिबो दाबी दाखिल करार कारण आरो यार तलर वाक्यटत लिखा आसे ए ब्रीफ डिस्क्रिप्शन कैन बी गिवन ऑफ द ग्राउंड्स फॉर क्लेम अर्थात दाबी दाखिल करार कारणर विषय समूह বিবরণ লিখিব পারে কিছু লোকে মোক প্রশ্ন করেছে যে এই সেকশনটো ফিল আপ নকৰিলে নহব নেকি গতিকে উত্তৰত মই কব বিচাৰিছো যে এই সেকশনটো আপোনাৰ কাৰণে এটা এডভান্টেজ ইয়াত আপুনি আপোনাৰ নিজৰ ক্লেম ষ্টেটমেণ্ট প্লেছ কৰাৰ সুবিধা পাইছে গতিকে এই সেকশনটো আপুনি ডেফিনেটলি ফিল আপ কৰিব লাগিব ব্রিফ ডেসক্রিপশন লিখার আগত আপনি জানিব লাগিব যে এনআরসির কমপ্লিট ড্রাফটত আপনার নাম কি অহা নাই যেহেতু ক্লেম করা সকলো ব্যক্তিয়ে এনআরসির কমপ্লিট ড্রাফটত তেওঁলোকৰ নাম নহার কারণ ইতিমধ্যে এনআরসির সেবা কেন্দ্রৰ পৰা জানিব পাৰিছে গতিকে নাম নহার কারণটোৰ লগত সংগতি রাখি ক্লেম করা ব্যক্তিজনৰ নাম ফাইনেল এনআরসিত কিয় আৰু কিহৰ ভিত্তিত ইনক্লুড হ'ব লাগে তাৰ ব্ৰিফ ডেসক্ৰিপশ্যন ইয়াত লিখিব লাগিব ফৰ এক্সাম্পল ধৰি লওক এনআরসিৰ কমপ্লিট ড্ৰাফ্টত ক্লেইম কৰা ব্যক্তিজনৰ নাম নহাৰ কাৰণ আছিল ইনসাফিচিয়েণ্ট লিংকেজ ডকুমেণ্ট বা লিংকেজ কুড নট বি এষ্টাব্লিছড উইথ দ্য লিগেচি পাৰ্চন বা ইনভেলিড লিষ্ট বি ডকুমেণ্ট গতিকে ক্লেইম করা ব্যক্তিজনে যদি ফ্রেশ লিঙ্কেজ ডকুমেন্টর যোগেদি ক্লেইম করেছে তেতিয়া ডেসক্রিপশন বক্সত এইদরে লিখিব লাগিব দ্য নন ইনক্লুশন অফ দিস নেম ইন দ্য কমপ্লিট ড্রাফট এনআরসি ওয়াজ ডিউ টু দ্য ইনসাফিসিয়েন্ট লিঙ্কেজ ডকুমেন্ট এজ ইনফর্মড ইন রিটেন বাই দ্য কনসার্নড অথরিটি দেয়ারফর এ ফ্রেশ লিঙ্কেজ document is submitted to established linkage with the legacy person. This linkage document is correct and true to the best of my knowledge and besides, a series of other linkage documents are available to establish linkage with the legacy person. It is in this ground, this claim is made hereby for inclusion of the name in the final NRC. এই দৰে ক্লেইম কৰা ব্যক্তিজনে কমপ্লিট ড্ৰাফ্টত নাম নহাৰ কাৰণ অনুযায়ী এই ছেকশ্যনটো ফিল আপ কৰিব পাৰিব NRCৰ ক্লেইম ফৰ্মখন কমপ্লিটলি ফিল আপ কৰাৰ টিউটৰিয়েল ভিডিঅ' মই অলৰেডি আপলোড কৰি থৈছোঁ গতিকে ক্লেইম ফৰ্মৰ চাইড ডি ষ্টেপ বাই ষ্টেপ কেনেকৈ ছিষ্টেমেটিকেলি ফিল আপ কৰিব লাগে ভিডিঅ'টোত এক্সাম্পলৰ সৈতে দিয়া আছে গতিকে তলত ডেছক্ৰিপশ্যনত ভিডিঅ'টোৰ লিংক দিয়া আছে আপুনি ক্লিক কৰি চাব পাৰিব